আৰু প্ৰশ্ন কাকতখন কি আছে বিয়া হৈ যোৱাৰ পিছত পেণ্ডেলটো যেনেকুৱা অৱস্থা হয় তেনেকুৱাইতো পৰীক্ষা হৈ গ'লতো আৰু প্ৰশ্নৰ কাকতখনৰ কি মূল্য আছে চক ইয়াতে কিছুমান ব্যক্তিয়ে এডিয়াৰীত ভুল উলিয়াবৰ কাৰণে দিনে ৰাতিয়ে বিৰামহীন প্ৰচেষ্টা কৰি আছে মই তেওঁলোকক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ আপোনালোকে যিমান খুঁত উলিয়াব খোজে খুত উলিয়াই থাকক ইয়াৰ পৰা ক্ষতিটো হিমন্ত বিশ্ব শৰ্মাৰ নহয় ক্ষতি হ'ব যুৱক যুৱতীসকলৰ স্বপ্ন যদি ক'ৰবাত দুখ পায় যুৱক যুৱতীসকলে গতিকে এই যে এ ডি আৰ পৰীক্ষাক লৈ ভুল নোহোৱা এটা পৰীক্ষাত ভুল উলিয়াবৰ কাৰণে সংবাদ মাধ্যম এছাম মহলৰ যি অবিৰাম প্ৰচেষ্টা তাত মই এজন পিতৃ হিচাপে দুখ আৰু সুখ পোৱাৰ বাবে মোৰ আগত কোনো ৰাস্তা নাই মই দুখ পাব লাগিব কষ্ট পাব লাগিব তাৰ বাদে কোনো ৰাস্তা নাই হিমন্ত বিশ্ব শৰ্মাক বেয়া পাওঁ কিন্তু এঘাৰ লাখ যুৱক যুৱতীক আপোনালোকে বেয়া নাপাব নাই কালি চাওক যেতিয়া ঘৰত ডাঙৰ এটা উৎসৱ হয় ক'ৰবাত কিবা অকণমান খেলি মেলি থাকে সেইখিনিয়ে পৰীক্ষাটোত প্ৰভাৱ নেপেলায় এইবিলাক সাহিত্য সভা হ'লে আগতে আমি পেপাৰত পঢ়িছিলোঁ পাৰ্শ্বজ্যোতি বুলি এইবিলাক পাৰ্শ্বজ্যোতি কিবা ডাঙৰ পৰীক্ষা হ'লে কিন্তু তাকে লৈ শ্বুট পেণ্ট পিন্ধি টিভিত ওলাই যে পৰক্ষা বেয়া হৈ গ'ল প্ৰশ্ন কাকত ওলাই গ'ল যিটো প্ৰচেষ্টা এই প্ৰচেষ্টাই অসমৰ সংবাদ মাধ্যমক যুৱক যুৱতীৰ পৰা আঁতৰাই লৈ যাব পৰীক্ষাটো সকলো ভালেই হ'ব পৰীক্ষা নিশ্চিতভাৱে ভাল পাব দুখীয়া ল'ৰা ছোৱালীয়ে চাকৰি পাব যেতিয়া চাকৰি ৰিজাল্ট ওলাব প্ৰতিজনৰ দেউতাক মাকৰ খবৰ ল'ব সাহস থাকিলে ষ্টুডিঅ'টো দেউতা মাকক মাতিব দুখীয়া দৰিদ্ৰ পৰিয়ালে চাকৰি পাব কিন্তু পৰীক্ষাটোত ভুল উলিয়াবৰ কাৰণে একাংশ সংবাদ মাধ্যম যেনেকে নামি পৰিছে তেনেকুৱা হ'লেতো কোনো পৰীক্ষাই নাপাতিব ভৱিষ্যতে ভয়তে মই ভয় নকৰোঁ বুলিহে পৰীক্ষাটো পাতি আছো মোৰ পিছততো পৰীক্ষা পাতিবই মানুহে ভয় কৰিব কিন্তু দুটা সোতৰতো তাৰ পিছত পৰীক্ষা হৈ যোৱাৰ পিছত প্ৰশ্নৰ কাকতখনতো এতিয়া খোলা হৈ গ'ল অহাকালিতো আমি দিয়েই দিম ঊনত্ৰিছ তাৰিখৰ পৰীক্ষা পৰীক্ষা হোৱাৰ পিছত প্ৰশ্নৰ কাকতখনৰ মূল্য কি থাকিলে হৈ যোৱা পৰীক্ষা এটাৰ পিছত প্ৰশ্ন কাকতখন তাৰ মূল্য কি সেইকাৰণে মই এইবাৰ ছেবাক কৈছোঁ প্ৰশ্ন কাকতখন ঘৰতে লৈ যাব দিব নহ'লে সংবাদ মাধ্যমে এইখনক লৈ ৰাজনীতি কৰি থাকিব অ' এম আৰ চিটটো ওলোৱা নাই আৰু দুটা সোতৰত ডেৰটাত পৰীক্ষা ছেজ হৈছে দুটা সোতৰত কিছু শিক্ষাগুৰু বুলিয়ে কম কিছু শিক্ষাগুৰুৱে প্ৰচেষ্টা কৰিছিল যে এইখন মই ফটো ষ্টেট কৰি লওঁ কিয় লৈছিল কিয় লৈছিল চাম কিন্তু তাৰপৰাতো পৰীক্ষাত একো ক্ষতি হোৱা নাই পৰীক্ষাটো দেৰটাতে হৈ গল ৱেম আৰ চিটটো জমা হৈ গল আৰু প্ৰশ্নৰ কাকতখন কি আছে বিয়া হৈ যোৱাৰ পিছত পেণ্ডেলটোৰ যেনেকুৱা অৱস্থা হয় তেনেকুৱাইটো পৰীক্ষা হৈ গলতো আৰু প্ৰশ্নৰ কাকতখনৰ কি মূল্য আছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটটিন এপ